সকলোকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে পাঠাৰ মাংসৰ এটি খুবেই সহজ আৰু টেষ্টি ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। প্ৰথমতে কুকাৰ এটা লৈ ল'ব আৰু কুকাৰত ধুই পখালি লোৱা পাঠাৰ মাংসখিনি দি দিব লাগিব। এতিয়া তাত মিহিকৈ কটা পিঁয়াজ দুটা দিব, খুন্দি লোৱা আদা নহৰু আৰু জলকীয়াৰ পেষ্ট আৰু বিলাহীৰ পেষ্ট এটা, সোৱাদ অনুসৰি নিমখ হালধি গুড়ি আৰু সৰিয়হৰ তেল দি দিব আৰু জিৰা গুড়ি ধনিয়া গুড়ি কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু চাহী গৰম মছলাৰ পেকেট এটা দি দিব লাগিব আৰু তাৰপিছত ভালকৈ মিহলাই ল'ব লাগিব। এতিয়া তাত আলু দি দিব আৰু আলুখিনি দিয়াৰ পিছতো ভালকৈ মিহলাই ল'ব লাগিব। এতিয়া 10 মিনিটৰ কাৰণে ঢাকি ৰাখিব আৰু 10 মিনিট পিছত কুকাৰটো গেছত উঠাই দিব আৰু লৰাই কমেও 10 মিনিট সময় ভাজিব লাগিব। তাৰপিছত ঢাকনিখন লগাই 15 মিনিটমান সময় ভাজিব লাগিব। যেতিয়ালৈকে মাংসৰ পৰা ধুনীয়া গন্ধ বাহিৰ নহয় তেতিয়ালৈকে মাংসখিনি ভাজি থাকিব লাগিব। গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখি ভাজিব লাগিব। এতিয়া জোখমতে গৰম পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব লাগিব আৰু ঢাকনিখন লগাই 5টা হুইচেল আহিব দিব লাগিব। যেতিয়া প্ৰেছাৰটো নিজে নিজে গুচি যাব তেতিয়া ঢাকনিখন খুলি ল'ব আৰু পুনৰ গেছটো জ্বলাই দিব। আৰু এতিয়া তাত চাহী মিট মছলা এচামুচ দি দিব আৰু তাৰপিছত ভালকৈ মিহলাই পুনৰ 5 মিনিটমান সময় উতলাব লাগিব। 5 মিনিট উতলাৰ পিছত মাংসৰ ৰেচিপি ৰেডি হৈ যাব। যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।